অৰুণাচল প্ৰদেশত অব্যাহত আছে ক্লিন অৰুণাচল অভিযান। এইবাৰ অভিযানত নামিল চুবুৰীয়া ৰাজ্যখনৰ আৰক্ষী প্ৰশাসন। চিনাক্ত কৰা অধিকাংশই অসম আৰু পশ্চিমবংগৰ। অভিযানৰ এদিন পূৰ্বেই অৰুণাচল এৰিলে হাজাৰ অধিকে। অসমত 30 জুলাইত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ সম্পূৰ্ণ খচৰা প্ৰকাশৰ পিছতেই সদৌ অৰুণাচল প্ৰদেশ ছাত্ৰ সন্থাই ৰাজ্যখনত অসমৰ পৰা বহু অবৈধ বাংলাদেশী লোকে প্ৰৱেশ কৰিব পাৰে বুলি আশংকা কৰিছিল। সমগ্ৰ অৰুণাচলতে কোনো যাৱতীয় অনুমতি আৰু আন্তঃৰাজ্যিক পাৰপত্ৰ নোহোৱাকৈ অবৈধভাৱে বসবাস কৰি থকা লোকসকলক চিনাক্তকৰণৰ বাবে শনিবাৰৰ পৰা ক্লিন অৰুণাচল নামেৰে এক অভিযান আৰম্ভ কৰিছে আপচুৱে। অসমৰ পৰা সন্দেহজনক লোকে অৰুণাচল প্ৰদেশত প্ৰৱেশ কৰিব পাৰে বুলি আশংকা কৰিয়েই 3 আগষ্টত গুৱাহাটীত এক বৈঠকত মিলিত হৈছিল দুয়োখন ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান। মাত্ৰ 15 লাখ জনসংখ্যাৰ অৰুণাচল প্ৰদেশত প্ৰায় 20,000 সন্দেহজনক লোকে শ্ৰমিক আৰু ব্যৱসায় কৰি থকা বুলি সন্দেহ আপচুৰ। যোৱা 16 আগষ্টত 15 দিনৰ সময়সীমা উকলি যোৱাৰ পিছত শনিবাৰৰ পৰা আপচুৱে সমগ্ৰ অৰুণাচল প্ৰদেশতে অবৈধ অনুপ্ৰৱেশকাৰীৰ বিৰুদ্ধে অভিযান তীব্ৰ কৰি তুলিছে। লক্ষণীয়ভাৱে আপচুৰ এই অভিযানৰ পূৰ্বেই অৰুণাচল ত্যাগ কৰিছে বহু সন্দেহজনক লোকে। ইটানগৰৰ সমীপৰ জোলাং নামৰ ঠাইখনত শিলৰ কুঁৱৰী আৰু গৰু ব্যৱসায়ৰ লগত জড়িত প্ৰায় 400 ধৰ্মীয় সংখ্যালঘু লোক হঠাৎ অন্তৰ্ধান হৈছে। জুলি নদীৰ পাৰত অস্থায়ী ঘৰ নিৰ্মাণ কৰি এই লোকসকলে দীৰ্ঘদিন ধৰি বসবাস কৰি আহিছিল। আপচুৱে আৰম্ভ কৰা অবৈধ অনুপ্ৰৱেশকাৰী চাফাই অভিযানত সংগঠনটোৱে হাজাৰোধিক অবৈধ অনুপ্ৰৱেশকাৰীক তালাচীৰ সময়ত চিনাক্ত কৰি আৰক্ষীক চমজাই দিয়ে। ইটানগৰৰ আৰক্ষী অধীক্ষকে জানিবলৈ দিয়া অনুসৰি শনিবাৰে ইটানগৰৰ বিভিন্ন অঞ্চলৰ পৰা মুঠ 135 জন অবৈধ অনুপ্ৰৱেশকাৰীক আটক কৰি অসম সীমান্তত এৰি দিয়া হয়। দেওবাৰে পুৱাও ইটানগৰ থানা এলেকাৰ পৰা মুঠ 65 জন লোকক আটক কৰি অসম সীমান্তত এৰি দিয়া হৈছে। দেওবাৰে প্ৰায় 500 সন্দেহজনক লোকক আটকো কৰা হৈছে অৰুণাচলত। মানে ইয়াত ধৰিছে আৰু মই এতিয়া ঘৰত যাম, গৈ কেনে যেতিয়া আহিম তেতিয়া বান্ধ দুৱাৰ দি কেনে মই ৰিনিউ কৰি সোমাম। ইয়াত আহি মই কাম কৰিবলৈ আহোঁ। মিস্ত্ৰী কাম। উল্লেখ্য, অৰুণাচলৰ পৰা বাহিৰ কৰি দিয়া লোকসকলক সীমান্ত চকীত অসম আৰক্ষীয়ে কোনো ধৰণৰ পৰীক্ষা কৰা নাই, যাৰ বাবে অৰুণাচলৰ পৰা খেদা খালেও নিৰ্বিবাদে তেওঁলোকে অসমত প্ৰৱেশ কৰিবলৈ সুবিধা পাইছে। শনিবাৰে 63 জন সন্দেহজনক লোকক ইটানগৰৰ সমীপৰ হলুংগীত এৰি দিয়াৰ সময়ত সীমান্তৰ তালাচী চকীত গহপুৰৰ আৰক্ষী প্ৰশাসনৰ কোনো লোক উপস্থিত নাছিল। ইটানগৰৰ দৰে অৰুণাচল প্ৰদেশৰ আন 15টা প্ৰৱেশ পথেৰেও সন্দেহজনক লোকক অসমলৈ খেদি পঠোৱা কাৰ্য যোৱা কেইবাটাও দিন ধৰি অব্যাহত আছে। সততে অবৈধ অনুপ্ৰৱেশকাৰীৰ বিৰুদ্ধে সৰব হৈ থকা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল চৰকাৰৰ কিন্তু এতিয়ালৈকে গা লৰা নাই। ৰাজ্য প্ৰশাসনৰ নিৰ্লিপ্ত ভূমিকাৰ বাবেই অনুপ্ৰৱেশকাৰীৰ চৰণীয়া পথাৰলৈ পৰিণত হ'ব নেকি অসম? ইটানগৰৰ পৰা মুকুল পাঠক, DY365।